ওয়েলকাম টু আছামিজ জ্ঞান ইউটিউব চেনেল। আজি আকৌ এটি গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিলোঁ। আজিৰ ভিডিঅ'টিত আপোনালোকৰ লগত কিছু কথা শ্বেয়াৰ কৰিম। বহুতো ইনুমাৰেটৰ ছাৰ বাইদেউসকলে মোক ফোন মেছেজ কৰি আছিলে কিছু কথালৈ। মই ভাবিলোঁ সৰু ভিডিঅ'টিত আপোনালোকৰ লগত কথাখিনি শ্বেয়াৰ কৰোঁ। 17 আগষ্টৰ পৰা আমাৰ হাউচ লিষ্টিঙৰ কাম আৰম্ভ হৈছে আৰু 15 ছেপ্টেম্বৰলৈকে আমাৰ এই কামখিনি চলি থাকিব। তাৰ মাজতে আমাক 3 দিন সময় দিয়া আছিল যাতে আনুমানিক যিটো মেপ আছে সেইটো আমি সম্পূৰ্ণ কৰিব পাৰোঁ। প্ৰায় সকলো এনিমাৰেটৰ ছাৰ বাইদেউসকলে ঘৰে ঘৰে যায় বিল্ডিং নাম্বাৰ লগতে কিছুমানে চেঞ্চাছ হাউচ নাম্বাৰো এণ্ট্ৰি কৰি আহিছে আৰু তাৰ ওপৰত ভিত্তি কৰি আনুমানিক যিটো মেপ হয় সেইটো অংকন কৰিছে। কিন্তু কনফিউজন ভালেখিনি আছে। আপোনালোকৰ লগত কথাখিনি শ্বেয়াৰ কৰিম যাতে আপোনালোকে ফিউচাৰ যি কাম আছে ছেপ্টেম্বৰ 15লৈকে তাতে সমস্যাত পৰিব নালাগে। তো ভিডিঅ'টি শেষলৈ চাব। তো আপোনালোকে 3 দিন ঘৰে ঘৰে ঘূৰি যি মেপ অংকন কৰিলে কিছুমানৰ বেছিও লাগিছে, কাৰণ আমাক যি HLB দিয়া হৈছিল কিছুমানৰ 100+, কিছুমানৰ 200+, কিছুমানৰ আকৌ নিয়াৰ এবাউট 300 বিল্ডিং নাম্বাৰলৈকে গৈছে। HLBৰ যি জুৰিছডিকশ্যন সকলোৰে ছেম নহয়, যাৰ বাবে কিছুমানৰ মেপ অংকন কৰোঁতে অলপ সময় লাগি আছে। তো যিসকল এনিমাৰেটৰ ছাৰ বাইদেউসকলে অলৰেডি মেপ অংকন কৰিছে বা অংকন কৰিবলৈ বাকী আছে, সকলোৱে মেপ অংকন কৰি কি কৰিব সেইটো প্ৰচেছ আপোনালোকক জনাম। মেপ অংকন কৰা হৈ গ'লে আমি ছুপাৰভাইজাৰ যি থাকে আমাৰ গ্ৰুপৰ, সেই ছুপাৰভাইজাৰৰ যি ছিগনেচাৰ উইথ ডেট আমি ল'ম আৰু ছুপাৰভাইজাৰৰ লগত লৈ আমি চাৰ্কেল অফিচত সেই মেপটো জমা দিব লাগিব। আৰু জমা দিয়াৰ পিছত আপোনালোকে ভাবিব যে মই জমা দিছোঁ, এতিয়া HLৰ যি কাম সেইখিনি কৰিম। সেইটো নকৰিব, এটা প্ৰচেছ আছে, সেইটো প্ৰচেছ মতে আপোনালোকে কৰিব লাগিব। লাগিলে 2 দিন সময় বেছি লাগক, কাৰণ আপুনি দিয়া মেপটো চাৰ্কেল অফিচত কি হ'ব, ভেৰিফাই হোৱাৰ পিছত এপ্ৰুভ হ'ব আৰু এপ্ৰুভ হোৱাৰ লগে লগে ছুপাৰভাইজাৰে আপোনালোকক জনাব বা এপ্ৰুভ হোৱা বুলি আপোনাৰ অফিচৰ পৰা গম পাব। তাৰপিছতহে আপোনাৰ ড'ৰ টু ড'ৰ আপোনালোকে ঘূৰি HLৰ কাম কৰিব। তো বহুতেই মেপ অংকন কৰি লগে লগে HLৰ কামখিনি কৰি আছে। আমি জানো যে যদি মেপটো শুদ্ধ থাকে তেতিয়াতো প্ৰব্লেম নাই, কিন্তু এনেকুৱাও হ'ব পাৰে যে মেপ আমি যিটো অংকন কৰি দিছোঁ সেই মেপত কিবা এটা গণ্ডগোল আছে বা চাৰ্কেল অফিচৰ পৰা সেইটো মেপ একচেপ্ট কৰা নাই, ভেৰিফাই কৰাৰ পিছত কিবা এটা খেলিমেলি হৈছে। তো সেই মেপটো যদি আকৌ অংকন কৰিব লগা হয় তেতিয়া আমি দিয়া নম্বৰ মতে যদি HL এপত এণ্ট্ৰি কৰা যায় তেতিয়া কিন্তু প্ৰব্লেম পাব। তো আমাক এনেকৈ কৈছে অফিচৰ পৰা, যেতিয়া আপোনালোকে HL এপত কাম কৰিব তেতিয়া আগতে কনফাৰ্ম হৈ ল'ব লাগিব যে অফিচত দিয়া মেপটো ভেৰিফাই হৈছে নে নাই। ভেৰিফাই হোৱাৰ পিছতহে আমি HLৰ কাম কৰিম। আৰু এটা ইম্পৰ্টেণ্ট কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। কিছু এনিমাৰেটৰ ছাৰ বাইদেউসকলৰ এতিয়ালৈকেও মেছেজ আহিয়ে আছে যে আপোনাৰ যি HLB সেইটো চেঞ্জ কৰা হৈছে, HLBত এৰিয়াটো সেইটো সংশোধন কৰা হৈছে। ৰিফ্ৰেছ বটন যিটো আছে এই HL এপৰ ওপৰত ৰাইট ছাইড কৰ্নাৰত ৰিফ্ৰেছ বটন পাব, সেইটো ৰিফ্ৰেছ কৰি ল'লে তাৰপিছত আপুনি তাতে যিটো মেপ দিয়া থাকে PDF, সেইটো অ'পেন কৰি আপুনি চাব পাৰে যে আপোনাৰ মেপৰ যি আগৰ ষ্ট্ৰাকচাৰ সেইটো চেঞ্জ হৈছে নেকি বা চেঞ্চাছ বিল্ডিং নাম্বাৰ চেঞ্জ হৈছে নেকি। যদি হৈছে তেতিয়াহ'লে নতুনকৈ মেপত এণ্ট্ৰি কৰিব লাগিব। সেইকাৰণে আপোনালোকে আগতে HL এপত কাম নকৰিব। কাম কৰিলে কি হয়, যদি সেইটো মেপ কাৰেকশ্যন কৰিব লগা হয়, আপডেট কৰি দিয়ে, মুহূৰ্ত সময়ত আপডেট কৰি দিয়ে, সেইকাৰণে প্ৰব্লেম। তো সেইকাৰণে HL এপত আগতেই কাম ষ্টাৰ্ট নকৰিব, ইমান খৰধৰ কৰিব নালাগে। আপোনালোকৰ হাতত এনাফ সময় থাকিব। যদি 2 দিন দেৰিও হয় তাৰপিছত আপোনাৰ যিটো মেপ আছে সেইটো এপ্ৰুভ হোৱাৰ পিছতহে কাম আৰম্ভ কৰিব। এপ্ৰুভ নহওঁতে কি হ'ব পাৰে, তেওঁলোকে HLBৰ কাৰেকশ্যন কৰি আপোনাৰ চেঞ্চাছ বিল্ডিং নাম্বাৰ যিটো আছে সেইটো কমি যাবও পাৰে, বেছিও হ'ব পাৰে। তো আৰু কিবা জানিব লগা থাকিলে কমেণ্ট ছেকশ্যনত জনাব, মই নিশ্চয় আপোনালোকক চেষ্টা কৰিম। ভিডিঅ' আকাৰে হওক বা ফোন মেছেজ কৰিব পাৰে, প্ৰব্লেম নাই। তো আজিৰ ভিডিঅ'টি আৰু দীঘলীয়া নকৰোঁ। ভিডিঅ'টি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।